নমস্কার এই মুহূর্তে তাহি পড়িছে রাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 12 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতু চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰোঁ এই মুহূৰ্তত জনাবলৈ ওলাইছোঁ আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ সকলোৰ বাবে জানিবলগীয়া খবৰ দৰ্শকসকল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আহি ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে মহাৰাষ্ট্ৰৰ 11 জন পৰ্যটক দৰ্শকসকল কাজিৰঙাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে কাজিৰঙাত দৰ্শন কৰিবলৈ অহা 11 গৰাকী মহাৰাষ্ট্ৰৰ পৰ্যটক কাজিৰঙাৰ কহৰাত আৰু অৰুণাচল বমদিলাৰ পৰা AS-25 DC-56-32 নম্বৰৰ থেপেলাৰখনৰ বিপৰীত দিশৰ পৰা অহা AS-04 AC-0092 নম্বৰত এখন থেপেলাৰ গাড়ীয়ে মুখামুখি সংঘৰ্ষ হয় যাৰ ফলত পৰ্যটক কলিওৱাই টেবেলাৰখন পথৰ দাঁতিত থকা বাগানত সোমাই পৰে আৰু এই দুৰ্ঘটনাৰ ফলত বিপৰীত দিশৰ পৰা অহা বাহনখনৰো কেইবাজনো লোক আহত হৈছে উল্লেখযোগ্য যে মহাৰাষ্ট্ৰৰ পৰা কাজিৰঙা চাবলৈ আহিছিল মুঠ 31 গৰাকী পৰ্যটক ইয়াৰে 20 গৰাকী পৰ্যটক আছিল আন 2খন বাহনত এই মুহূৰ্তত দিবলৈ ওলাইছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল চিপাজাৰত গুৰুৎসৱ উপলক্ষে উপস্থিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজিৰ পৰা অনুষ্ঠিত হোৱা প্ৰথম পৰ্যায়ৰ গুৰুৎসৱত বিদ্যালয় পৰিদৰ্শনৰ বাবে দৰংগৰ চিপাজাৰত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত দিবলৈ ওলাইছোঁ আজি ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল ৰেল মন্ত্ৰালয়ৰ ডাঙৰ সিদ্ধান্ত এতিয়াৰ পৰা ৰেলত নাথাকিব কাৰণ ৰেল যাত্ৰীসকলৰ বাবে আছে এক গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰ পৰা ৰেলত নাথাকে কাৰণ দৰাচলতে ৰেলৱে ইয়াৰ কৰ্মচাৰীসকলৰ বহু বছৰ পুৰণি দাবী পূৰণ কৰি ৰেলৱে গাৰ্ডৰ নাম সলনি কৰিছে এতিয়াৰ পৰা ৰেলখনত থকা গাৰ্ডজনক ৰেল মেনেজাৰ বুলি কোৱা হ'ব সন্দৰ্ভত ৰেলৱে বৰ্ডে সকলো ৰেলৱেৰ জেনেৰেল মেনেজাৰলৈ এখন পত্ৰও জাৰি কৰিছে আৰু মন কৰিবলগীয়া যে যোৱা কেইবা বছৰ ধৰি ৰেল কৰ্মচাৰী ইউনিয়নৰ পৰা এই পৰিৱৰ্তনৰ দাবী উৎপাদিত হৈ আহিছে আৰু ৰেলৱেৰ দ্বাৰা হোৱা এই সিদ্ধান্তটো তাৎক্ষণিকভাৱে কাৰ্যকৰী কৰা হ'ব দৰ্শকসকল কৰ্মচাৰীসকলৰ এই দাবীত চলিত বছৰৰ আৰম্ভণিতে মানি লোৱা হৈছিল ভাৰতীয় ৰেলৱে নিজৰ অফিচিয়েল একাউণ্টৰ জৰিয়তে এই কথা ঘোষণা কৰিছে আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে দৰ্শকসকল অন্ধ্ৰপ্ৰদেশত ক্ৰমান্বয়ে ভয়ংকৰ ৰূপ লৈছে আছানীয়ে পুৱাৰ পৰা ধাৰাসাৰ বৰষুণ বতাহ অন্ধ্ৰপ্ৰদেশত দৰ্শকসকল জনাবলৈ ওলাইছো ভয়ংকৰ ৰূপ লৈছে আছানীয়ে আৰু পুৱাৰ পৰা আজি ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে ধাৰাসাৰ বতাহ আৰু বৰষুণ এই মুহূৰ্তত দিবলৈ ওলাইছো ৰাতিপুৱাৰ আন এটা খবৰ এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল জানিবলগীয়া খবৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পণ্ডিত সুখৰামৰ 95 বছৰ বয়সত অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল চায়েন্স এইমছত মৃত্যু হয় আৰু দৰ্শকসকল 4 মে'ত মানালিত ব্ৰেইন ষ্ট্ৰোকত আক্ৰান্ত হোৱাৰ পিছত জ্যেষ্ঠ কংগ্ৰেছ নেতাজনক দিল্লী এইমছত ভৰ্তি কৰোৱা হৈছে আৰু তেওঁৰ নাতি আশ্ৰয় শৰ্মাই ফেচবুকত হিন্দীত লিখিছিল বিদায় ককা এতিয়া আৰু ফোনটো নাবাজিব তেওঁ ইয়াক এটা যুগৰ সমাপ্তি বুলিও অভিহিত কৰিছে দৰ্শকসকল 1993 চনৰ পৰা 1996 চনলৈ যোগাযোগ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰী হিচাপে সেৱা আগবঢ়াইছিল আৰু হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিৰ পৰা লোকসভাৰ সদস্য হোৱাৰ লগতে হিমাচল প্ৰদেশৰ বিধানসভাত 5 বাৰ বিধায়ক আছিল আৰু তেওঁ 3 বাৰ লোকসভাৰ নিৰ্বাচনত
জয় হৈছিল এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ আঠটা খবৰ দৰ্শকসকল কোভিডে দুটা কৈ পছত বেয়াকৈ ক্ষতিগ্ৰস্ত কৰিছিল আৰু কাজিৰঙাৰ পৰ্যটক উদ্যোগ বিপদস্ত হৈ পৰিছিল জীপ সাফাৰীৰ জৰিয়তে কেইবা শতাধিক চালক তথা টুৰিষ্ট গাইড দৰ্শকসকল পৰিয়ালে পোহপাল দিব নোৱাৰা অৱস্থা সৃষ্টি হোৱাত অসহায় হৈ পৰিছিল সেইসকল লোকৰ পৰিয়াল আৰু তেনে সময়তে জীপ সাফাৰীৰ জৰিয়তে লোকসকলক এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেই অনুসৰি বিজেপি চৰকাৰৰ বাৰ্ষিকীৰ সময়তে কাজিৰঙাৰ চাৰি শতাধিক জিপচি চালক লৈ 25,000 টকাৰ সাহায্য প্ৰদান কৰে বিজেপি চৰকাৰে আৰু চৰকাৰে প্ৰতিশ্ৰুতি ৰক্ষা কৰাত এতিয়া আনন্দিত হৈ পৰিছে জিপ চালকসকল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু পৰ্যটক মন্ত্ৰী বিমল বৰাক এই ক্ষেত্ৰত ধন্যবাদ জ্ঞাপন কৰে জিপ চাফাৰী সংস্থাই আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে মোদী চৰকাৰৰ আঠ বছৰ দলৰ নেতা কৰ্মীয়ে 30 মেৰ পৰা 15 জুনৰ ভিতৰত কৰিব লাগিব এই কাম 2014 চনত শাসনলৈ অহা ভাৰতীয় জনতা পাৰ্টীয়ে অহা 30 মেত কাৰ্যকালৰ 8 বছৰ সম্পূৰ্ণ কৰিব আৰু এই কাৰ্যকালৰ অষ্টম বাৰ্ষিকীৰ বাবে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে দলটোৱে আৰু এই উপলক্ষে বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জেপি নাড্ডাই দলীয় কৰ্মীসকলৰ 30 মেৰ পৰা 15 জুনলৈ বুথ পৰ্যায়ত সেৱা কুশান আৰু গৰীব কল্যাণ কাৰ্যসূচী আয়োজন কৰিবলৈ নিৰ্দেশ দিছে ইয়াৰ উপৰিও এই কাৰ্যসূচী আয়োজনৰ বাবে ৰাজ্যিক পৰ্যায়ত 3জনীয়া সমিতিও গঠন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে জেপি নাড্ডাই দলৰ হাইকমাণ্ড ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা মণ্ডল পৰ্যায়লৈকে কৰ্মীসকলক 15 দিনত কেৱল গৰীব কল্যাণ আৰু সেৱা কাৰ্যসূচী আয়োজন কৰিবলৈ নিৰ্দেশ দিছে আৰু এই কাৰ্যসূচীসমূহত সকলো সাংসদ বিধায়ক পৌৰ নিগম আৰু পৌৰ নিগমৰ সভাপতি জিলা পৰ্যায়তৰ সভাপতি কাউন্সিলাৰ জিলা পঞ্চায়তৰ সদস্য আৰু সকলো পৰ্যায়ৰ নেতা কৰ্মীয়ে উপস্থিত থাকিবলৈ কোৱা হৈছে বিজেপি চৰকাৰৰ অষ্টম বৰ্ষপূৰ্তিৰ এই অনুষ্ঠানত কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীৰ লগতে বিজেপিৰ শাসিত ৰাজ্য চৰকাৰসমূহৰ মন্ত্ৰীসকলকো উপস্থিত থাকিবলৈ জেপি নাড্ডাই আহ্বান জনায় দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এই কেইটা খবৰ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ দৰ্শকসকল যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব